ইয়াতে আছো ইয়াৰে ভিডিঅ' দিম দেই। আজি চাই ট্ৰাইল কেনেকৈ হয় আৰু ভিডিঅ' দিম, ভিডিঅ'টো এপলৈ চাব, আপোনালোকে বুজি পাই যাব। বেছি নকওঁ মই, চাওক আপোনালোকে চাই ট্ৰাইল কেনেকৈ হয়। বৰবাদ অলপ চাই লওক কিমান হ'ল টাইমটো। 11:45 আৰু ফোনো গ'ল আমাৰ, বেয়া লাগিছে। এবাৰ দেখাই দিয়ে অৱস্থাটো, মানে ইন কেছ হৈ গ'ল হা, মানে পৰি গ'ল হাতৰ পৰা, ইন কেছ পৰি গৈছে। 3 hours later. এইখিনি হৈ গ'ল আপোনাৰ উচ্চ। আমাৰ ভণ্টিয়ে লৈ আছে উচ্চ চিলেকশ্যন, উচ্চ ট্ৰাইল। সো গাইজ, এইটো হৈ গ'ল বক্সিঙৰ ট্ৰাইল। আৰু টাইকোৱাণ্ডোখিনিয়ে এনেকৈ জাম্প কৰিব লাগে, কিমান ওপৰত জাম্প কৰিব পাৰি মানে। পিয়াংশু পুৰা জঁপিয়াই দিবি। বল দলিয়াব দিব, মানে কোনে কিমান ওপৰত দলিয়াব পাৰে চাওঁ, ফলত দেখাই দিছোঁ। আমি এতিয়া বাজি লগাইছোঁ, এতিয়া গাৰ্লছক প্ৰথমত দলিয়াব দিছোঁ। গাৰ্লছ বৰ একে এনেকৈ দলিয়াব লাগে গাইছ। মাইলি কিমান মাইলি মাইলি, মজা মজা, ঠিক আছে দে। অল দ্য বেষ্ট, যা দুটাকে কৈছো, ভাগ দৌড় পাস কর, যা দৌড়, এই নিদিবি, দৌড় দৌড় দৌড়, লাস্ট যা, স্পিন মার, লাস্ট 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 দৌড়।
বক্সিংৰ হৈছে দেই বক্সিংৰ সিলেকশ্যন হৈছে মই টাইকোৱাণ্ডোটো দেখাম এপিনে কোকো কোকো সিলেকশ্যন কোকো সিলেকশ্যন আছে কোকোৰ সিলেকশ্যন হৈছে দেই চলি আছে এতিয়া বক্সিঙৰ অলপ দেখাই দিছিলোঁ আমাৰ প্ৰাইড চলি আছে আৰু উঠো তাৰপিছতে কোকো আৰু এতিয়া আমাৰ টাইকোৱাণ্ডোৰ আপোনাৰ এই ভণ্টি দুটাত দিছিলে হা তো এথলেটিক্সতো তাই গোটেইখিনিত ফাৰ্ষ্ট পাইছে এখন 100 মিটাৰ ন 800 মিটাৰ আৰু হ'বতে তাৰপিছতে এতিয়া বৰ্তমান আমাৰ টাইকোৱাণ্ডোৰো দি আছে তাই চবেই অলপ ছাপৰ্ট কৰিব এক ন আৰু এইটো ছাপৰ্ট কৰিব আমাৰ এই ডক্টৰ মিলি এইপিনে চাই দিয়া আৰু এতিয়া আমি 800 মিটাৰ যাওঁ ৰানিং হ'ব তালৈকে গৈ আছোঁ বলক এতিয়া 800 ৰানিং কৰা তো দেখাওঁগে বলক চাব আৰু এইটো চাই ষ্টাইলৰ মানে টেক মনি আছে মানে কমপ্লিট হোৱাগৈ নাই সেইকাৰণে মানে আউটত ৰানিং কৰিব দিছোঁ মানে ন তো ৰানিং কৰি কেনেকুৱা লাগে সো গাইস এইটো হৈ গ'ল এথলেটিক্সৰ এনেকৈ ট্ৰায়েল হয় জোৰে যা যা এইটো ফাৰ্ষ্ট হ'ল তাৰ নাই এইটো ছেকেণ্ড নেকি ছেকেণ্ড এইটো থাৰ্ড এইটো ফ'ৰ্থ ই ফ'ৰ্থ পালে এই মজা ই ফিফ্থ পালে একো নাম পাঁচ নম্বৰ ফিনিছ কৰা একো নাই ফিনিছ কৰ ঠিক আছে ঐ ৰাজশ্ৰী অল দা বেষ্ট পাঁচ লাগে অল দা বেষ্ট ৰাজশ্ৰী শুনিছা পাঁচ লাগে একদম লৈ থাক পাঁচ লাগে দেই লৈ চাইছোঁ অ'কে যা ৰাজশ্ৰী কামান ৰাজশ্ৰী গুড চল এখন আই যা জিও যোৱা দৌৰা ছেকেণ্ড ফিনিছ কৰ যোৱা অল দা বেষ্ট তোকো কৰিলো মই ক্লিপ এটা অকল তোক ল'লো মই ক্লিপ এটা তোক ল'লো মই মোৰ কথা কোৱা নাই মোৰ কথা হৈছো যা ভিডিঅ' লোৱাই নাই আকৌ
800 running or হৈ গল টাইকোন্ডোৰ বয়সৰ আৰু গালছৰ হৈ গল আৰু এতিয়া নেক্সট কি হয় চাওক আপোনালোকে সেটেল রাউন্ড হ'ব দৌড়লি যাতে ইহঁতে ভাল পারফরমেন্স দিব পারে একো নাই পোৱা এনেকুৱা তো ডাঙৰ কথা নহয় ন এক্সপিৰিয়েন্সো হ'ব ন হ'ব হৈ যায় লাগে এনেকুৱা কোনো কথা নাই আৰু সবকে কালি কাৰণে অল দ্য বেষ্ট থেংক ইউ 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 আজি যিমানখিনি টেষ্ট হ'বলগীয়া হৈ গৈ ট্ৰায়েল আছিলে মানে হৈ গ'ল দেখিছেনে কিমান কেণ্ডিডেট হৈছে আৰু এতিয়া মোৰ ফোনত মানে চাৰ্জ নথকাৰ কাৰণে বেলেগৰ ফোনত বনাই আছে দেই আৰু কালি মৰ্ণিং 8 বজাৰ পৰা ষ্টাৰ্ট হ'ব এতিয়া ইন্দ্ৰ হলত অলপ চাৰ্জত দিমগৈ ফোনটো তাৰপিছত ব্লগটো তাতে ফিনিছ কৰিমগৈ ৰুমৰ ভিতৰত গৈ চাই আহিবিনে চাই দিম কাইলৈ 7 বজাত দেই 8 এই দেই দেই অঁ 7 বজাত ঠিক আছে ভিডিঅ'টো চেণ্ড কৰি দিবি হা ভিডিঅ'টো চেণ্ড কৰি দিবি ভিডিঅ'টো চেণ্ড কৰি দিবি 2000 years later me khana te ata khalo na khana khalo aro e bhai khana tin bol khalo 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 ke bole tin bol ata ase chalo chalo ke bole koise to guys aji running training korisile je bhai ti olam mane dukh pale ekane pen killer da loi lolo khoi dim olam picture hol lahi palu ge hotel pa bhat sat khai mele aro iya ge je khoi dis aro খাই লওঁ হা আৰামছে আৰু গাইছ এতিয়া ব্লগ চলগ এডিট কৰিম আমাৰ গেমৰ ল'ৰাবোৰে বেছি বুজি পাব এনি গেম ট্ৰায়েল চেম তেনেকৈ হয় হা চ' চাই আছিলোঁ ট্ৰায়েল কেনেকৈ হয় আজি এইটোকে দিছিলোঁ যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কৰিব কমেণ্ট শ্বেয়াৰ এণ্ড নতুন চেনেলটো যদি নতুন চাইছে তো ছাবস্ক্ৰাইব কৰিব চ' কাইলৈ ফাইটিং আছে ফাইটিঙৰ ভিডিঅ' দিম আৰু দুটামান কিবা কিবি থাকিলে চ' আজি যিমান মানে হ'ল আৰু ট্ৰায়েলৰ মানে ছিলেকশ্যনৰ ট্ৰায়েল যি যি হয় গোটেইকেইটা হ'ল আৰু কাইলৈ দেখাবলৈ চেষ্টা কৰিম মাজিলৈ ইমানে গাইছ ভালকৈ ৰাখক চ' নেক্সট ভিডিঅ'ত লগ পাম